ৰ'ড নিৰ্মাণ কৰা ফেক্টৰীৰ পৰা তিনিচুকীয়াৰ লগতে অৰুণাচল প্ৰদেশলৈকে বিয়পি পৰিছে ৰ'ডৰ অবৈধ কাৰবাৰ। কলকাতাৰ প্ৰতিষ্ঠিত দুৰ্গাপুৰ নামৰ ৰ'ড নিৰ্মাতা কোম্পানী নাম ব্যৱহাৰ কৰি তিনিচুকীয়া এটা ৰ'ড নিৰ্মাতা কোম্পানীয়ে অতি নিম্নমানৰ ৰ'ড প্ৰস্তুত কৰি বজাৰত বিক্ৰী কৰি আহিছে। এনেদৰে প্ৰতিষ্ঠিত কোম্পানীৰ নাম লৈ নিম্ন মানদণ্ডৰ ৰ'ড অধিক দামত বিক্ৰী কৰি কোটি কোটি টকা মুনাফা আদায় কৰি আহিছে। ফলশ্ৰণীত সাধাৰণ ৰাইজে বহু কষ্টৰে উপাৰ্জন কৰা ধনেৰে নিৰ্মাণ কৰিবলৈ লোৱা সপোনৰ ঘৰখন বিপদ সংকুল হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। এনে অবৈধ ব্যৱসায় চলোৱা ব্যৱসায়ীৰ বিৰুদ্ধে ডুমডুমাছ আঞ্চলিক ছাত্ৰ সন্থাই নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰাৰ হুংকাৰ প্ৰদান কৰিছে। আমি ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাই ৰাইজৰ পৰা অৱগত হৈছোঁ যে দুৰ্গাপুৰ নামৰ লিখা ভুৱাৰ যি ডুপ্লিকেট ৰ'ড বনাই তিনিচুকীয়াত কোনোবাই নিৰ্মাণ কৰে ফেক্টৰীত, আৰু ইয়াত ডুমডুমা অঞ্চলৰ বিভিন্ন ব্যৱসায় এই বিক্ৰী কৰি ৰাইজৰ মূৰত মাধমাৰ দি আছে। আচলতে ডুমডুমা এখন বৃহৎ অঞ্চল, গাঁও আৰু বাগিচা অঞ্চলে ভৰি থকা এটা অঞ্চল। এই অঞ্চলৰ ৰাইজ ইমান অৱগত নহয়, কিন্তু সেইসমূহ ৰাইজক যে এই দুৰ্গাপুৰ নামৰ ৰ'ডডালৰ নামত যি অৰিজিনেল কলকাতাত মেনুফেকচাৰ হয় সেই ৰ'ডটো ডুপ্লিকেচি কৰি যি তিনিচুকীয়াৰ লোকেল ৰ'ড বিক্ৰী কৰি সেই দুৰ্গাপুৰ নামৰ ৰ'ডৰ পইচা লৈ আছে, আচলতে অতি দুৰ্ভাগ্যজনক কথা। আৰু স্পষ্টকৈ আমি হকেই দিব বিচাৰিছোঁ সেইসকল ব্যৱসায়ীক আৰু সেই জিলা প্ৰশাসনক আমি আহ্বান জনাব বিচাৰিছোঁ, সেই ফেক্টৰীত নাকি লগোৱক। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।